মৰ্নিং ভাবিছিলোঁ মেখেলা চাদৰ এযোৰ পিন্ধিম কিন্তু নালাগে বুলি কোৱাৰ কাৰণে নিপিন্ধিলোঁ ফ্ৰিজাৰকে পিন্ধি ল'লোঁ ফ্ৰিজাৰ কাম কুৰ্তি আজি আদি পুৰা ৰেডি হৈ গ'ল এইফালে বাবু মই এইপিনে এইফালে আছাদ বৌ ওলোৱাই নাই বৌ ওলালে দেখাম তাৰপিছতে গা ধুই আছে দেখাই দিম মোৰ পৰা ফাল্টু আছে আমি মামীয়ে ওলোৱাই দিছে আমি সদায় কোনোবাইনে কোনোবাই উলিয়াই দিব লাগিব আগতে আজি মামীয়ে চাগে মামীয়ে উলিয়াই দিছে নহ'লে মই উলিয়াই দিওঁ আৰু কেঁচুৱা চবৰে পাকঘৰটো ইয়াৰ পৰা শ্বিফ্ট কৰা হ'ল আছিলে জেগালে এইটো ইয়াত গেছবোৰ গেছ অনা হ'ল এতিয়া প্ৰথম আৰম্ভণি কৰা হ'ব চাহ বনাব চাহ বনাই আজিয়ে তাৰমানে দুটা শুভ আৰম্ভণি হ'ব পাকঘৰটো ওলোৱা হ'ব আৰু যোনটো যোনটো কাম আজি হ'বলৈ কাৰণে এনেকৈ তৈয়াৰ ৰেডি তৈয়াৰ হৈ আছে যে ধুনীয়া কেনেকুৱা লাগিছে আদি মোক হেণ্ডচম লাগে নি ছোৱালীক পাওঁ এইফালে এইটো ডাইনিং হল হয় আমাৰ কমপ্লিট নাই হয় কিন্তু দৰকাৰ হৈছে ইমাৰ্জেঞ্চি কাৰণে এনেকৈ ডাইনিং চাইনিং এই তলত পাৰি থৈছোঁ বাৰু পিছত দেখুৱাম ভিডিঅ'ত দেখিব আকৌ এইফালে এখন এখন নতুনখন যে কৈছিলোঁ মই সেইখন এইবোৰ হ'ল এইফালে তাত হাত ধুব মেচিনটো তৈয়াৰ কৰিলে এইবোৰ ৰাতি পৰ্দা চৰ্দাবোৰ লগালোঁ পৰ্দাবোৰ লগালোঁ এইখন পৰ্দা মোৰ সেই ওপৰৰ ৰুমৰ পৰ্দাখন ইয়াতে আনিলোঁ আৰু এখন দলিচা এইটো গান হ'ব দলিচা পাৰিছোঁ মনত থাকিবা বুকুতে থাকিবা তুমি ইয়াত এইফালে ভাত পানী ভাত তৰকাৰী চব ৰেডি কৰিছে এইবোৰ কৰি আছে সেইবোৰ বৰপাই বনাই আছে ভাত তৰকাৰী আৰু আৰু পুৰণা ঘৰত সেইবোৰ বস্তুবোৰ থৈ দিয়া হৈছে খিলিং খিলিং হৈ আছে নাই এইবোৰ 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 আবা ক'ত গ'ল পাহা আবা বোলে বিচনা পাৰিলি নে পাৰিলে বিচনা চিচনা পাৰিলি ৰেডি বাৰু কেকটো অনা হ'ল নি কেকটো না না ন না না মিঠাইহে আছে কেক আনিব গ'ল চাগে আবাই মামী ওলাওকে যাওক হয় কিন্তু ইয়াত একো বেলেগ নাই আকৌ এজনী নানী নানী ই ই ই নানী ওলোৱাই নাই নহয় কোনো নহয় মই পিছত চবৰে চবৰ লগত মই কেনেকৈ আছো দেখিছো নাই ওলাওকে তেন্তে মাৰি দিয়া একক মাৰি দিয়া তেনেকৈ মোক বেগতে ৰৈ থাকিম মাহী নেকি অঁ চবেই দেখিব মাহীও দেখিব চাওঁ কোনজনী মাহী এতিয়া নহয় পিছত মই দাদা বা বজাৰৰ পৰা আহিলেগৈ অসুবিধা হ'ব তই কিবা কিবি আনিলে আকৌ আনিয়ে থাকিবলগীয়া হৈছে যে আমি হ'লগৈ আৰু আচাৰ কি কৰিছা তাৰপিছত এতিয়া হ'ল গা ধুই পেলাই আহি মুখৰ খালি গুটিকেইটা কাৰণে বেয়া লাগিছে আৰু এইফালে বৌ ওলাই হৈ গ'ল মোৰ শুনোৱা নাই আকৌ দেখাম এই মামী পুৰা কামত বুজি গৈ আছে ভালকে দেখাব সুধি সুবিধা হ'ব আহিলে মমা আহি এতিয়া পাকঘৰত নামি লওক তুমি আহিলা নেকি
টিকিলজনী আহিলা নি চা ফেলে মোক দেখাই নি মোক দেখাই নাই নি দেখিলা এতিয়া মোক ভাল লাগিছে ইমান বহুত ভাল লাগিছে এজনী ফাতিমা ফাতিমাও আহিলে খালি লাজ কৰে আৰু এইফালে জেঠা আহিলে অনা হ'ল দেখাইছোঁ তো কেকটো এনেকৈ চিম্পুলকৈ দিছোঁ এতিয়া বৰ্তমান একো দিয়া নাই कर ले मोहब्बत जरा क्या सोचता है तू आज तक मुझको भी दे तू बता जितने भी चाहे এইয়া জেঠাই আৰু কেকা আহি পালেহি কেকা আহি পোৱাত অলপ দেৰি হ'ল কাৰণে জেঠাহঁতৰ অহা অকণমান দেৰি হৈছে বেছি দেৰি নাই হোৱা আৰু ৰান্ধনীয়ে খোৱা বস্তুবোৰ বনাই বনাই এই পুৰণা ঘৰটোলৈ পঠিয়াই দিছে কিছুমান সিটো ঘৰটো চব থ'বলৈ নহয় যে মানুহো আছে বেছি থেপাথেপি হ'লে ভালো নালাগে এইটো ঘৰতে কিছুমান সজাই পৰাই লৈ যোৱা হৈছে নে কিছুমান দেখাই দিলোঁ ভিডিঅ'ত কেকাও কিবাকিবি লৈ আহিছে লগত আৰু যোনেই আহক প্ৰথমে পুৰণা ঘৰতে সোমায় তাৰপাছতহে নতুন ঘৰটোলৈ যায় এইফালে মতা মানুহৰ খোৱা বোৱা ব্যৱস্থা হৈ আছে তাৰপাছতে মাইকী মানুহৰ হ'ব আৰু আৰু আমাৰ জেঠাই চালেহা জেঠাই আছে তেওঁ আহিছিলে আৰু কেকা আহিছিলে বাটুকা তেওঁলোকক মই ব্লগ কৰিবলৈ মানে মোৰ নিজেই দেখাবলৈ থাকি গৈছিলে সেইকাৰণে এনেকৈয়ে কৈ দিছোঁ সেই আমাৰ আমি সিফালে ৰখি থকা বগা আৰু ক'লা স্পৰ্টিং পিন্ধি আছে যে সেয়াই বাটুক এইপিনে আমিৰুল কাইও পুৰা কামত বিজি হৈ আছে অথনিৰ পৰা Oh, baby, huh?
Ini tuh, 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 ini tuh
everyone. Love lexar sexar sobe marilu dolor ghorot aru etia bahut jurse bhagor lagise bahut jurse do duniya ke etia ki korim sata khalu baru ako epar kham aru jiman alohi hisile bahut jethai hot ako jethai dujoni tinjoni jethai keka hot bai hot sob putia mane golge aru etia asu kol ami nani mami aru amar family do এতিয়া সাটা খাই ভাত পানী খাই হৈ যাম আজি দিনটো বহুত ধুনিয়াকে গল বহুত ভাল লাগিলে আৰু যিমান পাৰো দেখুৱাম বুলি ভাবি মানে মেমৰি ক্রিয়েট কৰি ৰাখি প্লাস ব্লগ হ'ব আমাৰ পোৱালটোক ভাইটিক মমালাটো ডাঙৰটো তাক দি থৈছিলোঁ মই ব্লগ কৰিবলে মানে ভিডিঅ' বনাবলে মোৰ মোবাইলটো দি থৈছিলোঁ তাক কাম দি থৈছিলোঁ সি জানো কি কি ভিডিঅ' বনালে সেইখিনিকে মিলাই মেলি কেনেকৈ কেনেকৈ বনাই দিম আৰু তো যদি ভাল লাগে তো লাইক এটা কৰি দিব নকৰিলেও সাবস্ক্রাইব কৰি দিব যদি কোনোবা নতুনে চাই আছে মোৰ ভিডিঅটো